Hello friends, welcome to NJP coaching. আজি আমি class 9 or advanced method second chapter tour আন এটা class কৰিবলৈ ওলাইছো. Okay, let's start the class. Sets. ইয়ালৈ যোৱাৰ আগত আমি প্ৰথমতে collection. What is collection? Okay, এই সম্পূৰ্ণ চেপ্টাৰটোৱে হ'ল concept basisত কুৱেশ্যন কৰা চেপ্টাৰ যদি আপোনালোকে কনসেপ্ট ক্লিয়াৰ থাকে তেতিয়া যিকোনো কুৱেশ্যন কৰিব পাৰিব টান নহয় ইজি চেপ্টাৰ সো প্ৰথমতে মই ডেফিনিশন তো দেখাই লৈছো কালেকশন what is a collection a group of objects which are not well defined is known as collection a group of objects any group a group of objects not well defined is known as collection okay যিকোনো এক্সাম্পল লব পাৰো যেনেকে মই যদি কওঁ some tall students in Assam এটো এই যোনটো গ্ৰুপ হ'ব tall student যেহেতু well defined হোৱা নাই সেইকাৰণে এটো হ'ব কালেকশন যিবিলাক well defined হয় সেইবিলাকক আমি সেটস বুলি কওঁ কিন্তু এটা কথা মনত ৰাখিব কিছুমান কিতাপত এনেকে থাকে a set of কিছুমান কিতাপত কেনেকে থাকে a collection of well defined objects is known as set a collection of well defined objects is known as set আৰু এটা লিখিছো a well defined collection of objects is known as set কোনটো শুদ্ধ হৈছে বাৰু প্ৰথমটো কোৱা হৈছে কালেকশন অফ well defined objects নেক্সটটো কোৱা হৈছে well defined collection of objects actually ফাৰ্স্টটো কমপ্লিটলি শুদ্ধ হোৱা নাই কিছুমান বুকত থাকে এনেদৰে actually আমি যদি ভালকে চাওঁ objects are always well defined ওপৰৰ এক্সাম্পল ওপৰৰ যোনটো কালেকশন মই এক্সাম্পল দিছিলো তাত কৈছিলো যে a group of some tall students in Assam so tall students এই অবজেক্ট খিনি tall student যিখিনি স্টুডেন্টস হ'ব সেইখিনি স্টুডেন্ট হিচাপে উখ লৰা ছোৱালী নিশ্চয় থাকে কিন্তু সেই যোনটো গ্ৰুপ সেই যোনটো কালেকশন সেই কালেকশনটো well defined হোৱা নাই সো কালেকশনটো well defined হ'বলৈ হলে তাত এটা বেস লাগিব আমি কিমান সেন্টিমিটাৰ বা কিমান ফিট কিমান ইঞ্চৰ পৰা আমি তল ধৰিম তাৰ যদি বেসটো দিয়া থাকে যে the set of students or the collection of students whose heights are more than 5 feet in Assam তেতিয়া কিন্তু well defined হৈ যাব কালেকশনটো সো actually setsৰ ডেফিনিশন যদি আমি দিও কালেকশনটো well defined হ'ব লাগে well defined collection not well defined objects are always well defined সেইকাৰণে আমি setsৰ ডেফিনিশন যদি দিও তেতিয়াহলে পারফেক্ট ডেফিনিশনটো হ'ব সেকেন্ডটো সাপোজ এটা এক্সাম্পল the set of
vowels of English alphabet the set of vowels in English alphabet. English alphabet. So set of vowels in English alphabet বুলি যদি কওঁ এইটো এটা well defined collection হৈছে সেইকাৰণে আমি set বুলি ক'ব পাৰিছো কেলে ইংলিশ এলফাবেটৰ যিখিনি ভাৱেল আছে পাঁচটাই ভাৱেল আছে এ ই আই ও ইউ এটো এটা সেটৰ এক্সাম্পল হ'ব এনেকুৱা ধৰণৰ ঢেৰ সেটস আছে সো আমি টাইপস বিলাক ভেৰিয়াস টাইপসৰ সেটস আছে তালে আহিম তাৰ আগতে আৰু দুটামান কথা কৈ ল'ব বিচাৰিছো এইকেইটা normally use কৰা কিছুমান set কি symbol দি use কৰা যায় the set of natural numbers n capital N দি দেখুৱা যায় set of natural numbers so natural numbers starts from 1 1 2 3 4 these counting numbers are called natural numbers so a set to actually finite set নহয় number of elements আমি কি কৰিব নোৱাৰো ইয়াত কাউন্ট কৰি হেক কৰিব নোৱাৰো আনলিমিটেড হয় set of integers বুলি কলে পজিটিভ নেগেটিভ 0 গুটেখিনি হোল নম্বৰে আহিব the set of rational numbers fraction decimals খিনি আহিব যিমান integers আছে তাৰ লগতে so আমি দেখাও q দি পেলাই q comes from actually quotient the set of real numbers are z plus that means set of positive integers কিছুমান বুকত z plus z minus লিখে যেনেকে z set of integers হৈছে the set of positive rational numbers q plus the set of positive real numbers r plus এতিয়া কথা হল আমি কি কৰো একেটা ইনফিনিট সেট হয় ফিনিট হক ইনফিনিট হক এটা সেট আমি কেনে ধৰণে লিখো অলপ আগত কৈছিলো the set of vowels in English alphabet the set of vowels in English alphabet so a set to আমি কিবা এটা নাম দিলো suppose a আৰু ইয়াত আমি লিখিলো vowel কেটা লিখিলো a e i o u so second bracket সদায় ইউজ কৰা যায় আৰু তাত যিখিনি এলিমেন্ট থাকিব এটা এটা কৈ কমা দি লিখা যায় আৰু সেটটোৰ এটা নাম দিয়া যায় এনে ধৰণে আমি ডিফাৰেন্ট অবজেক্টস খিনি সেটটোত যোনখিনি কন্টেইন হয় হেখিনি কোৱা যায় এলিমেন্টস বুলি কোৱা যায় আৰু সেকেন্ড ব্ৰেকেট সদায় ইউজ কৰা যায় ওকে ইয়াত আৰু এটা কথা কৈ লৈছো প্ৰত্যেকটো এলিমেন্ট দেখিছে a is an element so a belongs to set a এই যেটো সিম্বল এটো एक्चुअली গ্রিক লেটার এপসাইলন কিন্তু আমি পঢ়োতে কেনেকে পঢ়ো ম্যাথছত a belongs to set a এনে ধৰণেৰে পঢ়া যায় ঠিক তেনেকে e belongs to set a I belongs to set a এনে ধৰণেৰে পঢ়া যায় ওকে next আহিম representation of sets representation actually আপোনালোকে যদি ভালদৰে চাই সেট এটাৰ এক্সাম্পল যদি সাধাৰণতে বিচৰা যায় বুক বিলাকত দেখিব যে সেটটো দা সেট অফ বুলি এক্সপ্লেইন কৰা থাকে সো আমি এক্সপ্লেনেশনটো এটা মেথড হিচাপে লব পাৰো নরমালি টেবুলার ফর্ম বা রোস্টার ফর্ম আর রুল মেথড বা সেট বিল্ডার মেথড এনেকুৱা দুটা মেথডেই বুক বিলাকত দিয়া থাকে কিন্তু ভালদৰে চালে আপোনালোকে তিনটা মেথড পাব ফার্স্ট টু হল এক্সপ্লেনেশন মেথড
এক্সপ্লেনেশ্যন মেথড এইটো এটা মেথডে হয় আমি সেটৰ এক্সাম্পল দিওতে সাধাৰণতে কেনেকে দিও এক্সাম্পল অফ এ সেট এই মাত্ৰ কৈছিলো দা সেট অফ ভাৱেলছ ইন ইংলিছ alphabet এইটো হল এক্সপ্লেনেশ্যন মেথড সেম সেটটো যদি মই লিখো নেক্সট টেবুলেশ্যন যদি এটা এটাকৈ এলিমেন্ট যদি টেবুলেট কৰা যায় তাক কোৱা যায় টেবুলাৰ মেথড টেবুলাৰ অন্য এটা নাম আছে roster মেথড টেবুলাৰ বা roster মেথড সেম সেটটো যদি মই লিখো এটা নাম দিব লাগিব আৰু এলিমেন্ট খিনি এনেকে টেবুলেট কৰিব লাগিব উইদিন সেকেন্ড ব্ৰেকেট ৰাখিব লাগিব এটো হল টেবুলাৰ মেথড বুলি কোৱা যায় ৰিপ্ৰেজেন্টেশনৰ সেকেন্ড মেথড থাৰ্ড মেথডটো কোৱা যায় rule বা set builder method rule or set builder method this is the third method same set to যদি মই rule methodত যদি লিখো নামটো সেম দিছো ইয়াত এটা নাম থাকিব ইয়াৰ যিখিনি এলিমেন্ট আছে তাৰ কমন প্ৰপাৰ্টি লৈ পেলাই আমি set builder মেথডটো প্ৰেজেন্ট কৰিম এটা এলিমেন্ট suppose x one element x such that x is a vowel in English alphabet x টোৱে বুজাইছে ভাৱেল খিনি কিন্তু x এটা সিঙ্গুলাৰ নাম্বাৰ হেকাৰণে ইয়াত আমি লিখোতে সদায় সিঙ্গুলাৰ ফৰ্মে ইউজ কৰিম not x are vowels x is a vowel so এইটো হল rule বা set builder method suppose মই বেলেগ এটা অন্য এটা দেখাইছো এক্সাম্পল suppose এটা set b 12 15 18 simple example ইয়াক যদি মই set builder মেথডত লিখো তেতিয়া হলে এটো হল টেবুলাৰ মেথড বা roster মেথড rule মেথড বা set builder মেথডত একচুয়ালি যিমান পাৰি শর্ট কৰা যায় say x such that x belongs to n আগত কৈ গৈছো n মানে হল নেচেল নাম্বাৰ সেট হয় আৰু নেচেল নাম্বাৰ হয় x lies between 12 18 x lies between 12 and 18 comma 3 divides x or এটা আমি লিখোতে x is divisible by 3 লিখিব পাৰো 3 ৰে বিভাজ্য হোৱা 12 আৰু 18 তাহাতক ধৰি পেলাই 12 আৰু 18 আৰু তাৰ মাজত যি আছে হেকেটা নেচেল নাম্বাৰ 3 এ ডিভিজিবল হোৱা 3 4 যা 12 3 5 যা 15 3 6 যা 18 সো আমি এনে ধৰণে লিখিব পাৰো কিন্তু এটা কথা ইয়াতে মন কৰিব এই 3 ডিভাইডস x আৰু such that দেখিবলৈ একে হৈছে গটিকে such that তো আৰু এটা ধৰণে লিখা যায় মই বেলেগ এটা ধৰণে দেখাইছো আমি b x such that তো আমি এনেকে লিখিব পাৰো such that colon x belongs to natural number 12 less than equal x less than or equal to 18 হল ইমান লাগে ক্লিয়ার যদি এটো অসুবিধা পাইছে 3 divides x এটো নিলিখি আমি কি লিখিব পাৰো x is divisible by 3 এতিয়া কমপ্লিট হল 3 divides x লিখিব পাৰো কিন্তু এই divides আৰু such that সিম্বলটো একে হৈ যায় হেকাৰণে
such that to মই colon লিখিলো আৰু divisible by 3 sentence কৰি লিখি দিছো x is divisible by 3 that means 3 ৰে বিভাজ্য হোৱা 12 আৰু 18 হিহঁত দুটাক লৈ হিহঁতৰ মাজত থকা যিখিনি নেচাৰেল নাম্বাৰ সেইখিনিৰ সেটটো হল b ক্লিয়াৰ সো এনে ধৰণেৰে আমি সেট বিলাক ৰিপ্ৰেজেন্ট কৰিম কেতিয়াবা এক্সপ্লেনেশন মেথডত আমি এক্সাম্পল দিওতে নরমালি এক্সপ্লেনেশন মেথড লিখো আৰু সেকেন্ড মেথড টু হল টেবুলাৰ অর রোস্টার মেথড থার্ড মেথড টু হল রুল অর সেট বিল্ডার মেথড আচ্ছা এক্সপ্লেনেশন মেথড টু দিয়াৰ এটা ৰিজন আছে সো আমি যেতিয়া টাইপস অফ সেটছত যাম তেতিয়া এটা নাল সেট যত এলিমেন্ট নাথাকে তাক নাল সেট কোৱা যায় তো নাল সেট এটা এক্সপ্লেনেশন মেথডৰ বাদে বা সেট বিল্ডাৰ মেথডৰ বাদে আমি নাল সেট এটা টেবুলাৰ মেথডত নিলিখো সাপোজ এ এনেকে এটো এটা নাল সেট বুজাইছে ইয়াত এলিমেন্ট নাই কিন্তু এটো এটা এক্সাম্পল নহলে এটা নাল সেটৰ এটো এক্সাম্পল নহলে মই যদি কওঁ the set of natural numbers less than 1 that is an example of a null set সেইকাৰণে আমি এক্সপ্লেনেশন মেথডটো একচুয়ালি কিছুমান এক্সাম্পল দিবৰ কাৰণে সুবিধা হয় তো কিছুমান সেট আছে যিবিলাক আমি কি কৰো অনলি এক্সপ্লেইন হে কৰিব পাৰো তেনেকুৱা ধৰণৰ সেট আছে ওকে টাইপছত পিছত আহিম তাৰ আগতে আমি আৰু দুটামান কথা কৈ লব বিচাৰিছো কেতিয়াবা কিছুমান সেট আছে অনলি মই যিকেইটা মেথড দিলো অনলি টেবুলাৰ মেথডতহে লিখিব পাৰি সেট বিল্ডাৰ মেথডত ৰিপ্ৰেজেন্ট কৰিব নোৱাৰি কিছুমান সেট আছে সেট বিল্ডাৰ মেথডতহে লিখিব পাৰি কিন্তু আমি টেবুলাৰ মেথডত লিখিব নোৱাৰো সেকেন্ড মেথডটোত লিখিব নোৱাৰো সো এক্সাম্পল দেখাইছো দুটা সিম্পল এক্সাম্পল দিম সিম্পল এক্সাম্পল যেতিয়া কমন প্ৰপাৰ্টি নাথাকিব তেতিয়াতো আমি সেট বিল্ডাৰ মেথডত লিখিব নোৱাৰো কেতিয়াবা আমি যেতিয়া কমন প্ৰপাৰ্টি আছে কিন্তু আমি তাক কি কৰিব নোৱাৰো টেবুলাৰ মেথডত লিখিব নোৱাৰো যেনে সাপোজ এ ইজ এ সেট এ এটা সেট ললো এই সেটটোত মই এনেকুৱা কিছুমান এলিমেন্ট লম সাপোজ 0 50 -1 আলফা বিটা পাই এনেকুৱা এটা সেট লিখিলো আৰু দুটামান এলিমেন্ট বহাই দিছো say alpha beta pi then x then 3x to the power -1 আৰু দুটামান এলিমেন্ট লিখি দিছো সো এইকেইটা এলিমেন্ট দি প্লাই সেটটো হৈছে আমি দেখিছো ইয়াত কিছুমান গ্ৰীক এলফাবেট আছে কিছুমান ইন্টিজাৰ্স আছে ভেৰিয়েবলস আছে এটো এটা পলিনোমিয়াল হয় নেক্সট আকৌ পলিনোমিয়ালও নহয় ভেৰিয়েবল আছে পলিনোমিয়াল নহয় এনেকুৱা ধৰণৰ এই কেইটা এলিমেন্ট লৈ এটা সেট লিখিলো যাৰ কমন প্ৰপাৰ্টি নাই তো আমি ইয়াক কি কৰিব নোৱাৰো rule method বা set builder methodত লিখিব নোৱাৰো this is most important so কেতিয়াবা এক্সামত আহে give an example of a set which cannot be represented in rule or set builder method next মই বেলেগ এটা লিখিছো suppose set b x such that x এটা real number say 1 less than x less than 2 okay এটো এটা সেট লিখিলো এটো সেট বিল্ডাৰ মেথড বা রুল মেথডত লিখিলো কিন্তু এই সেটটো টেবুলাৰ ফৰ্মত আমি লিখিব নোৱাৰো আমি ইয়াৰ এলিমেন্ট খিনি লিস্ট কৰিব নোৱাৰো কোৰ পৰা স্টাৰ্ট কৰিম 1 তকৈ ডাঙৰ ৰিয়েল নাম্বাৰ 1.1 লিখিব নোৱাৰো তাতকৈ সৰু আছে 1.01 লিখিব নোৱাৰো তাতকৈ সৰু আছে
ডটছ দি লিখিব নোৱাৰো, ইনফিনিট দেখুৱাই ডটছ দি লিখিব নোৱাৰো। অৱশ্যে এই সেটটো ইন্টাৰভেলত এক্সপ্ৰেছ কৰিব পাৰি। তো ইন্টাৰভেল কনসেপ্টটো পিছত আহিম। এইটো এটা ইম্পৰ্টেন্ট এক্সাম্পল, an example of a set which cannot be written in tabular form or roster form. So এনেকুৱা ধৰণৰ আপোনালোকে এক্সাম্পল আৰু কিছুমান নিজে চিন্তা কৰি ল'ব। ওকে ফ্ৰেণ্ডছ, আজিৰ ক্লাছটো সম্পূৰ্ণৰূপে পাবলৈ আৰু লগতে কোৰ্সটোৰ সম্পূৰ্ণৰূপে কোচিং ল'বৰ বাবে আমাৰ মোবাইল এপ NJP কোচিং অল এক্সামছ এক্সপাৰ্ট ডাউনলোড কৰি লওক। আৰু যিসকলে পাৰ্সোনেল কম্পিউটাৰ ইউজ কৰি কোৰ্সৰ কোচিং ল'ব বিচাৰে তেখেতলোকে আমাৰ ৱেবসাইট njpcoaching.in ভিজিট কৰক। তাতে লগইন কৰিলে আমাৰ ৱেব এপটো ডাউনলোড হ'ব আৰু ইনষ্টল কৰি আপোনালোকে চাব পাৰিব। আমাক ইমেইল যোগে, হোৱাটছআপ নাইবা টেলিগ্ৰাম যোগে আপোনালোকে কন্টেক্ট কৰিব পাৰে। আমাৰ ইমেইল আইডি হৈছে njpcoaching@assam@gmail.com আৰু আমাৰ নাম্বাৰ 7002185385। আন এটা নাম্বাৰ আছে 9957563353। ওকে, থেংক ইউ।